আপোনালোকে হাগ্ৰামৰ মহিলাক গালি পাৰিছে, আপোনালোকে সাংবাদিকক গালি পাৰিছে, আপোনালোকে এইবোৰ যদি এইবোৰ নকৰি যদি আহক ফেচ টু ফেচ ফাইট কৰিব বিচাৰে, আহক বক্সিং খেল ফিল্ডত আহক, একে একে ঘুচাই নহয় আপোনালোকক। আৰ্মিবোৰকতো মই কৈছোঁ, আৰ্মিবোৰ প্লিজ, মই কাৰ নামানো, কাৰ নামানো, মই কিন্তু কাৰ নামানো। আৰু যেতিয়া এতিয়া যদি মোক লৈ যাব বিচাৰে লৈ যাব পাৰে, আমেৰিকা খালি লৈ যাব মোক। আৰু এখেতসকলে এখেতক ব্ৰাজিল পঠিয়াব, আপুনি কাৰ নামানে, এখেতক পঠিয়াব অষ্ট্ৰেলিয়া, এখেতক ৰাছিয়া, কামন কিলমি, আহক মোক আহক, মোৰ লগত আমাক নানা পাটেকৰ এটা ডাইলগ আছিল, কামন কিলমি, এজন এজন ছিংগল ছিংগল আহক ফাইট কৰিবলৈ, আমি ফাইট কৰিবলৈ সাজু হৈ আছোঁ। আৰু মই বিজু চেতুকা বুলি নহয়, বিজেপি দলৰ মন্ত্ৰী বিধায়ক সকলোকে কৈছোঁ, আপোনালোকে মাক লৈ পেলাই যিটো গালি পৰা আৰম্ভ কৰিছে, আপোনালোকে হাগ্ৰামৰ মহিলাক গালি পাৰিছে, আপোনালোকে সাংবাদিকক গালি পাৰিছে, আপোনালোকে এইবোৰ যদি এইবোৰ নকৰি যদি আহক ফেচ টু ফেচ ফাইট কৰিব বিচাৰে, আহক বক্সিং খেল ফিল্ডত আহক, একে একে ঘুচাই নহয় আপোনালোকক। এজন এজন আহক, কামন কিলমি, আহক মোক আহক, মোৰ লগত আমাক নানা পাটেকৰ এটা ডাইলগ আছিল, কামন কিলমি, এজন এজন ছিংগল ছিংগল আহক ফাইট কৰিবলৈ, আমি ফাইট কৰিবলৈ সাজু হৈ আছোঁ। কিন্তু সাংবাদিকক গালি নাপাৰিব আৰু মাক লৈ গালি নাপাৰিব, আৰু আছোঁ বা কোনোবা নেতা কৰ্মীক গালি নাপাৰিব আপোনালোকে। আৰ্মিবোৰকতো মই কৈছোঁ, আৰ্মিবোৰ প্লিজ, আপুনি যদি এই চেনেল চাই আছে নিউজ ন, আপোনাক আহ্বান জনাইছোঁ, মই কাৰ নামানো, কাৰ নামানো, মই কিন্তু কাৰ নামানো। আৰু যেতিয়া এতিয়া যদি মোক লৈ যাব বিচাৰে লৈ যাব পাৰে, আমেৰিকা খালি লৈ যাব মোক, কাৰণ আমেৰিকা খুব চাবলৈ মন। আৰু আমেৰিকা খালি লৈ গৈ পেলাই থৈ নাহিব, আকৌ আমেৰিকাৰ পৰা লৈয়ো নিব লাগিব। আৰু এখেতসকলে এখেতক ব্ৰাজিল পঠিয়াব, আপুনি কাৰ নামানে, এখেতক এখেতক পঠিয়াব অষ্ট্ৰেলিয়া, এখেতক ৰাছিয়া, এখেতক পঠিয়াব নিউজিলেণ্ড,